ফ্রেন্ডস। ও রানা, যেতিয়া এজনী ছোৱালী দেখি মোৰ বুকুত অৰ্কেষ্ট্ৰা বাজে। তুমি নিজকে কৃষ্ণ বুলি ভাবিছা? তাইহে মোৰ আচল ভালপোৱা হ'ব। ডেমফুল, তোমাৰ মা দেউতাই এই কলেজখনত কেলে পঠাইছে জানা? আমাৰ মাজত কিবা কিবি হ'ব। আৰে ৱেল, হেল্ল' আই এম এইচ আই ভি। এই বয়সতো দেউতাই ভাবিছে যৌৱনত ভৰি দিছো বোলে। সময় হৈছে চিৰিয়াছ হোৱাৰ। অঁ জান, মোক চিৰিয়ৰে মাৰিলে আমি ইয়াৰ ৰিভেঞ্জ ল'বই লাগিব। Oh,